এয়া আৰম্ভ কৰিব লৈছো বিশ্বৰূপ দৰ্শনযুগ এঘাৰ অধ্যায় অৰ্জুনৰ মাদানুগ্ৰহয়ে নমোহা আয়ম বিগত মামা অৰ্জুনে কলে মোৰ প্ৰতি অনুগ্ৰহ কৰি আপুনি যি অধ্যাত্ম তত্ত্ব বিষয়ক পৰম গোপনীয় উপদেশ দিলে তাৰ দ্বাৰা মোৰ মুখ দূৰ হৈ গল সকলো জীৱৰে উৎপত্তি বিনাশৰ বিষয়ে মই আপোনাৰ পৰা বিস্তৃতভাৱে শুনিবলৈ পালো আৰু আপোনাৰ অবিনাশী মাহাত্ম বিষয়েও জানিবলে পালু এবং আত্ম পারমেশ্বর যদিও আপুনি বৰ্ণনা কৰাৰ দৰে আপোনাক মই চকুৰ আগত সাক্ষাৎ দেখিছো তথাপি আপুনি বিশ্বত কি ভাবে প্ৰৱেশ কৰিছে সেইটো মই চাবলৈ ইচ্ছা কৰো মই আপোনাৰ সেই দিব্যৰূপ দৰ্শন কৰিবলৈ ইচ্ছা কৰো মনশে যদি प्रभु हे योगेश्वर আপনি যদি ভাবে যে মই আপনার বিশ্বরূপ সাব যোগ্য হলে মোক আপনার সেই অজয় বিশ্বরূপ দেখো শ্রী ভগবান পশ্যমে পশে রূপানি শতশ শত সহস্রশ নানা বিধানী দিব্যাণী নানা বানা কীৰ্তি নিচা পৰমেশ্বৰ ভগৱানে কলে হে মোৰ প্ৰিয় অৰ্জুন হে পাৰ্থ এতিয়া তুমি মোৰ নানা বৰ্ণৰ নানা কীৰ্তিৰ হয়ে হাজাৰে হাজাৰে দিব্য ৰূপসমূহ দৰ্শন কৰা পশ্য হাদী তান বসুন ৰুদ্ৰাণ আশ্ব মৰুত তথা বহুনী অদৃষ্ট পূৰ্বাণী পশ্যানী ভাৰত হে ভাৰত শ্ৰেষ্ঠ আদিত্যসকলৰ বহুসকলৰ ৰুদ্ৰসকলৰ অশ্বিনী কুমাৰদ্ব আৰু বায়ুসকলৰ দৰে দেৱতাসকলৰ বিভিন্ন প্ৰকাশসমূহ চোৱা আগে কেতিয়াও কোনেও নেদেখা নুশুনা আচৰিত আচৰিত বস্তু বিলাক চোৱা ইহ একস্থম জগত কৃষ্ণম পশ্য অদ্য চৰাচৰ ম ম দেহে গুড়া কেশ হে অৰ্জুন তুমি যিহকে চাবলৈ ইচ্ছা কৰা সেই সকলোবিলাক এতিয়াই একে ঠাইতে মোৰ দেহতে চোৱা তুমি এতিয়াই যি যি চাবলৈ ইচ্ছা কৰা বা ভৱিষ্যতৰ বিষয়ে যি চাবলৈ ইচ্ছা কৰা সেই সকলোবিলাককে মোৰ বিশ্ব ৰূপতে দেখা পাবা স্থাৱৰে হওক বা জংঘমেই হওক প্ৰতিটো বস্তুৱেই ইয়াতে একে ঠাইতে সম্পূৰ্ণৰূপে আছে না তোমাৰ আনে না এই বছৰ চকু চা দিবরিয়ম দদামি তে শক্ষু কিন্তু তুমি তোমার এই চকু দুটারে মোক দেখা নাপাবা সেইভাবে মই তোমাক দিব্য চক্ষু দিও তাৰে তুমি মোৰ ঐশ্বৰিক যুগবল দৰ্শন কৰা সঞ্জয় ৱাশা এব মুক্তা তত ৰাজন মহায়োগেশ্বর হৰি দৰ্শ মায়াস পাৰ্থায় পৰম ৰূপম ঐশ্বৰম হে মহাৰাজ সকলো যোগীৰ ভিতৰত শ্ৰেষ্ঠ পৰম পুৰুষ পৰমেশ্বৰ ভগৱান কৃষ্ণই এই বুলি কোৱাৰ পাছত অৰ্জুনক তেওঁৰ ঐশ্বৰিক বিশ্বূপটো দেখুৱালে দৰ্শন দিব্যম দিবন্ধ অনুময় দেৱম অনন্ত বিশ্বটো মুখম অৰ্জুনে অনেক মুখ অনেক চকু অনেক অদ্ভুত দৃশ্য সম্বলিত বিশ্বৰূপ দেখা পালে নানান দিব্য অলংকাৰ নানাবিধ উদ্যৰে সেই ৰূপটো অলংকৃত আছিল সেই ৰূপে দিব্য মালা দিব্য বস্তু দিব্য গন্ধদ্ৰব্যৰ অনুলেপন ধাৰণ কৰিছিল এই ৰূপত সকলো আচৰিত বস্তুৰে সমাৱেশ ঘটিছিল আৰু সেই ৰূপ আছিল উজ্জ্বল অন্তহীন আৰু সৰ্বব্যাপী দিবি সূৰ্য সহস্ৰ ভৱে উত্থিতা ভাষি ভাষ্য তাত্ম না যদি আকাশত শত সহস্ৰ সূৰ্যৰ একেলগে উদয় হয় তেতিয়া সেই সূৰ্যসমূহৰ যি উজ্জ্বলতা দেখা পোৱা যাব সিহে বিশ্বৰূপত দেখা দিয়া সেই পৰম পুৰুষৰ জ্যোতিৰ সমকক্ষ হব পাৰিব তাত্ৰেকস্থম জগত কৃষ্ণম প্ৰবি ভক্তম আনে কধা অপশ্য দেৱ দেৱশ্য শৰীৰে পাণ্ডৱা তেতিয়া অৰ্জুনে বিশ্বৰূপধাৰী পৰম পুৰুষ পৰমেশ্বৰৰ শৰীৰতে হাজাৰ হাজাৰ ভাগত বিভক্ত হৈ থকা সমগ্ৰ জগতখন একেলগে থকা দেখিবলৈ পালে ততচ বিস্ময়া বিষ্ট ঈষ্ঠ ৰোমা ধনঞ্জয় প্ৰণম্য শিৰ দেৱম কৃতাঞ্জলি অভা শতা তাৰ পাছত বিমূৰ আৰু বিস্মিত হৈ গাৰ নোম চিঞৰি উঠা অৱস্থাৰে অৰ্জুনে পৰম পুৰুষ পৰমেশ্বৰক মৌৰ দুৱাই প্ৰণাম কৰিলে আৰু হাতযোৰ কৰি কবলৈ ধৰিলে অৰ্জুনৰ পশ্যামী দেৱস্তেৱ দে ব্ৰহ্মাণ ঈশম কমালাস্তনম নৃসিংস্বী উৰাংগাংশ দিব্যানা অৰ্জুনে কলে হে ভগৱান কৃষ্ণ আপোনাৰ দেহতে মই সকলো দেৱতাক বিশেষভাৱে সমবেত হোৱা সকলো ধৰণৰ প্ৰাণীকে পদ্মফুলৰ আসনত উপস্থিত সৃষ্টিকৰ্তা ব্ৰহ্মা আৰু সেইদৰে ভগৱান শিৱক ঋষি সকলক আৰু সকলো দিব্য সৰ্বকে দেখা পাইছে আনেক বাৰৃদনেত্ৰম পশ্যামী তাম সৰ্ব অনন্তূপম ন অন্তম না মধ্যম না পুন আদিম পশ্যামী বিশ্বৰ বিশ্বৰূপা সেই বিশ্বৰূপধাৰী বিশ্বৰ অধিপতি সৰ্বত্ৰ বিস্তাৰিত আপোনাৰ শৰীৰত বহুতো বাহু উদৰ মুখ আৰু নেত্ৰ অন্তহীন ভাৱে মই দেখা পাইছো কিন্তু আপোনাৰ আদি মধ্য আৰু অন্ত মই হলে দেখা পোৱা নাই কীৰ্তি নাম গদিনাম চক্ৰিনাম স্ব তেজ ৰাশিম চৰ্বত দীপ্তিমন্তী তাম দুৰ্ণীবৃক্ষাম দীপ্তা নালোক দৃপ্তিম আপ্ৰমেয়াম জ্বলি থকা জুই অথবা সূৰ্যৰ জ্যোতিৰ দৰে আপোনাৰ চাৰিওফালে বিয়পি পৰা প্ৰখৰ জ্যোতিৰ বাবে আপোনালোকে গদাধাৰী চক্ৰধাৰী আপোনাৰ এই সীমাহীন ৰূপ মই দেখা পাইছো তম আম পৰমম বেদিতম আশ্ব বিশ্ব পৰমা নিধানম তময় শাসত ধৰ্ম গুপ্ত সনাতন আপুনি পৰম জ্ঞাত আপুনিয়ে এই বিশ্বৰ পৰম আশ্ৰয় আপুনি ক্ষয় ৰহিত পুৰুষ আৰু সনাতন ধৰ্ম ৰক্ষ আপুনি সনাতন পৰম পুৰুষ ভগৱান এই মোৰ মত অনি মধ্যান্তম অন অনন্তম অনন্তুম শশি সূৰ্য নেত্ৰম পাম দীপ্ত হিতাম চতে যশ বিশ্বাম ই আপোনাৰ আদি নাই মধ্য নাই আৰু অন্ত নাই আপোনাৰ মহিমা অন্ত নাই আপোনাৰ বাহু অগণন চন্দ্ৰ আৰু সূৰ্য আপোনাৰ চকু আপোনাৰ মুখৰ পৰা জ্বলি থকা জুই শিখা নিৰ্গত হৈছে আপোনাৰ দেহৰ জুতিয়ে এই সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডখন উত্তপ্ত কৰি তুলিছে এনে ৰূপতে মই আপোনাক দেখা পাইছো পৃথিৱী হিম ব্যমা ইকত্ৰয়াত্মা না আপুনি কেৱল এজন হৈ অন্তৰিক্ষৰ পৃথিৱীৰ মাজৰ সকলো ঠাই আৰু সকলো দিশতে বিয়পি আছে হে মহাত্মা আপোনাৰ এই অদ্ভুত আৰু ভয়ংকৰ ৰূপ দেখি তিনিও লোক সন্তুষ্ট হৈ পৰিছে মহ পুষ্কা ভি এয়া দলে দলে দেৱতাসকলে আপোনাৰ ওচৰত আত্মসমৰ্পন কৰি আপোনাৰ দেশত প্ৰৱেশ কৰিছে তাৰে কিছুমানে অত্যন্ত সন্তুষ্ট হৈ হাতযোৰ কৰি আপোনাৰ ওচৰত প্ৰাৰ্থনা কৰিছে দলে দলে মহি আৰু সিদ্ধ সকলে স্বস্তি বুলি উচ্চাৰণ কৰি বৈদিক মন্ত্ৰসমূহৰে আপোনাৰ কৰিছে ৰুদ্ৰ আদি মাৰুতা গন্ধয়ক্ষ চুৰ সিদ্ধা বিস্মিতা চৰ্্বে ভগৱান শিৱৰ বিভিন্ন অৱতাৰ ৰুদ্ৰসকল আদিত্যসমূহ বসুগন আৰু খাদ্যসকল বিশ্ব দেশসকল অশ্বিনী কুমাৰ দয় বায়ুসকল পিতৃ সকলৰ দলে দলে গন্ধৰ্ব যক্ষ অসুৰ আৰু চিদ্ৰসকল সকলোৱে বিস্মিত হৈ আপোনাক চাই আছে ৰূপম মহ বহু ব্ৰ নেত্ৰম মহাবাহু বহু বাহু ৰ পাদম বহু দাম বহুত হে মহাবাহু আপোনাৰ বহুমুখ আৰু বহু নেত্ৰযুক্ত বহুতো বাহু উৰু আৰু চৰণযুক্ত বহু দৰযুক্ত বহুতো দাঁত থকা ভয়ংকৰ হৈ উঠা এই বিশাল ৰূপটো দেখি সকলো গ্ৰহ আৰু তাৰ দেৱতাসকল সন্তুষ্ট হৈ পৰিছে নভস্পৃশ্যম দীপ্তম অনেক বননালনেতা ধৃতন্দীম হে সৰ্বব্যাপী বিষ্ণু আপোনাৰ গগন স্পৰ্শী উজ্জ্বল অনেক বৰ্ণ যুক্ত মেলি থকা প্ৰকাণ্ড মুখ উজ্জ্বল বিশাল চকুৰে সেই ৰূপটো দেখি মোৰ অন্তৰাত্মা ভয়ত বিহল হৈছে মই ধৈৰ্য হেৰাই পেলাইছো আৰু মোৰ মনটো অশান্ত হৈ পৰিছে মুখা নিদা এইবা তালা নালা চন্নিভানি দিশা ন জানে ন লাভেশ্ব শৰ্মা প্ৰচিদ্ধা দেৱেশ্ব জগন্নিৱাচ সেই দেৱতাসকলৰ দেৱতা সেই সমস্ত জগতৰ আশ্ৰয় আপুনি প্ৰলয় কালৰ অগ্নিৰ সদৃশ দাঁতবিলাকেৰে ভয়ংকৰ হৈ উঠা আপোনাৰ মুখবিলাক দেখি মই দিশহাৰা হৈ পৰিছো মোৰ মনৰ শান্তি নাইকিয়া হৈ পৰিছে আমি ঈশ্বৰটো আমাৰ ধৃতৰাশ্ৰস্য পুত্ৰ চাৰ্ৱে চহ অৱ নিদ্ৰোণ শুত পুত্ৰ তথা বিচন্তি দিনিত বিল্না দশু শান্তে সুৰ্নি উত্তম দলে দলে ৰজাসকলৰ সৈতে ধীতৰাজৰ এই পুত্ৰসকল আৰু আমাৰো শ্ৰেষ্ঠ যোদ্ধপোনাৰ দাই থকা সোমাই পৰিছেগৈ তাৰ কিছুমানৰ মূৰ বিলাক গুৰি হৈ যোৱাৰ পাছত আপোনাৰ দাঁত বিলাকৰ মাজত সোমাই থকা দেখা গৈছে নাম বা যেনেকৈ নদীবিলাকৰ অগণন পানীৰ ফুট কেৱল সমুদ্ৰক উদ্দেশ্য কৰিয়েই বৈ যায় তেনেদৰে পৃথিৱীৰ বীৰ সকলে নিজে জ্বলি জ্বলি আপোনাৰ মুখত প্ৰৱেশ কৰিছেগৈ য়থা প্ৰদীপ্তম জলন পতংগা ৌকা বেগা যেনেকৈ সকলো পতংগই বিনাশ হবৰ বাবে জ্বলি থকা জুইত গৈ প্ৰবল বেগেৰে সোমাই পৰেগৈ তেনেদৰে এই সকলো মনুষ্যও বিনাশ পাবৰ বাবে আপোনাৰ মুখত প্ৰবল বেগেৰে সোমাই পৰিছেগৈ হে বিষ্ণু আপুনি আপোনাৰ জ্বলি থকা মুকলিলাকৰে সকলো লোককে গ্ৰাস কৰি পেলাইছে আৰু উগ্ৰ জ্যোতিৰে সমগ্ৰ জগত আগুৰি ধৰি আপোনাৰ প্ৰচণ্ড উত্তাপে সন্তাপ দি আছে আজিলৈ ইমানেই